नमस्कार, आप देख रहे हैं बुराइल न्यूज। बाघों के हमले के वजह से लोगों का रहना हुआ मुश्किल। ये घटना लाओखोआ के पास जेनी में हुई। घायलों की पहचान क्रमश अब्दुल अजीज और अख्तर अली के रूप में हुई। ऐसा संदेह है कि बाढ़ के कारण भोजन की तलाश में बाघों ने लाओखोआ अभयारण्य छोड़ दिया है। হয় মানে ৰাতিপুৱা যেতিয়া অকৰ পৰা উঠিছোঁ তেতিয়া মানে গম পাইছোঁ যে চিঞৰ বাখৰ চাৰিওফালে মানুহ দৌৰা দৌৰি কৰি আহিছে। তেতিয়া মানে গম পাইছোঁ যে বাঘ ওলাইছে বুলি। একচুৱেলি মই বিশ্বাস কৰা নাছিলোঁ যেতিয়া নেকি দুজন মানুহক আক্ৰমণ কৰিছে, অৰ্থাৎ মানে খেতিপথাৰৰ ফালে অলপমান জংঘল আছিলে, তাত মানে এই আমাৰ পিছফালে অলপ মানে গচকি গৈছে বুলি তাৰ মানে দাগ চিহ্ন আছে। মানে তেতিয়া মানে এইটো চিহ্ন আনুমানিক কৰি দৌৰি দৌৰি কোনোবাই মানে বন্দৰ ফালে গৈছে যে চাবৰ কাৰণে। একচুৱেলি সঁচা নে মিছা বস্তুটো তেতিয়া মানে দুজন মানুহ খোজকাঢ়ি খোজকাঢ়ি তালৈ পিছে পিছে গৈছে যে গছকি যোৱা মানে দাগ চিহ্নবোৰ চাই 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 তেতিয়া মানে বন্দৰত গৈ পেলাই বিচাৰি আছে যে আচলতে বাঘ আছে নে নাই। হঠাৎ মানে আহি পেলাই তেওঁক আক্ৰমণ কৰিছে আৰু আক্ৰমণ কৰি পেলাই মুখত বুকত পিঠিত পেটত মানে খামুচি পেলাই চিঙি পেলাইছে। এতিয়া মানে যেতিয়া মানে মানুহজনক আক্ৰমণ এজন মানুহক আক্ৰমণ কৰিছে, আক্ৰমণ কৰি পেলাই যেতিয়া দ্বিতীয় এজন মানুহক আক্ৰমণ কৰিবলৈ যায় তেতিয়া মানে প্ৰথমজনক আক্ৰমণ কৰা মানুহজনক মানে মানুহে টানি আজৰি আনিবলৈ চেষ্টা কৰে, চিঞৰ বাখৰ কৰিছে। তেতিয়া চিঞৰ বাখৰ শুনি পেলাই দ্বিতীয়জনক আক্ৰমণ কৰাৰ সময়ত বাঘখনে মানে তেওঁক এৰি পেলাই আঁতৰি গৈছে। আৰু ঠিক সেইটো সময়ত চাৰিওফালে অঞ্চল জুৰি মানে মানুহ ৰাস্তাত আহি পেলাই তেতিয়া মানে দেখিছে যে হয় একচুৱেলি সঁচা আৰু দুজন মানুহক আক্ৰমণ কৰিছে। প্ৰথমজন মানুহক আক্ৰমণ কৰা মানুহজন হৈছে আব্দুল আজিজ আৰু দ্বিতীয়জন হৈছে আক্তৰ হুছেইন। আৰু প্ৰথম আক্তৰ হুছেইন এতিয়া বৰ্তমান চিকিৎসালয় আছে আৰু শুনামতে মই গম পাইছোঁ যে প্ৰথমজনক যে আক্ৰমণ কৰিছিলে সেইজন হৈছে আব্দুল আজিজ। আব্দুল আজিজ বৰ্তমান শুনিবলৈ পাইছোঁ যে মৃত্যু হৈছে বুলি। একচুৱেলি আমি এতিয়া বন বিভাগক সংবাদ মাধ্যমৰ জৰিয়তে জনাব বিচাৰিছোঁ যে অনতিপলমে আহি পেলাই যাতে ভাগখনক উদ্ধাৰ কৰি লৈ যায়, যাতে আমাৰ পৰিৱেশটো নষ্ট নহয়, সমাজখন ভাল থাকে।